হ্যালো এভরিওয়ান, মই খুশবু কুঁৱৰে পুনৰবাৰৰ বাবে আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। কি খবৰ সকলোৰে, ভালে আছেনে বাৰু? মই আজিলৈকে ব্লগ বনাই পোৱা নাই, কেনেকৈ আৰম্ভ কৰে কি কৰিব লাগে একো নাজানো। কিন্তু লগৰ মানে চবেই কৈ থাকে যে তুমি ব্লগ কিয় নবনোৱা, ব্লগ বনোৱা ষ্টাৰ্ট কৰা বুলি। সাহস কৰা নাছিলোঁ বনাবলৈ, সেইকাৰণে বনোৱাও নাছিলোঁ কোনোদিন। কিন্তু আজি ভাবিলোঁ ট্ৰাই কৰি চাওঁচোন, ভুলে শুদ্ধই যেনেকৈ হয় হ'ব আৰু। বিশেষ তেনেকৈ আজি দেখুৱাবলগীয়া নাই, ওচৰতে তোলনী বিয়া এখন আছিলে, তালৈকে যাম। মা ৰাতিপুৱাই গ'ল গা ধুৱাবৰ কাৰণে কইনাক, ময়ো যাম অলপ দেৰিকৈ, তাৰে ভিডিঅ' আপোনালোকক দিম। আৰু কালি মূৰত তেল দিয়া আছিলে, মূৰত তেল দিয়াৰো ভিডিঅ' দুটামান কৰি থৈছিলোঁ, সেইখিনিও এড কৰি দিম। আপোনালোকে সকলোৱে ভিডিঅ'টো চাবচোন, আৰু যদি ভাল পায় তেতিয়াহ'লে লাইক কৰি দিব। আৰু মোৰ ভিডিঅ'টোত যদি কিবা ভুল ভ্ৰান্তি হৈছে, সেইখিনি যেন আপোনালোকে আঙুলিয়াই দিয়ে আৰু কমেণ্ট বক্সত যাতে জনাই দিয়ে, তেতিয়াহে মই আগলৈও এনেকৈ বনাবলৈ সাহস পাম। যিহেতু কৈছোৱেই মই আগতে কোনোদিন ব্লগ ভিডিঅ' বনাই পোৱা নাই। ঠিক আছে, তেতিয়াহ'লে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। মই গম পোৱা নাই আচলতে কেনেকৈ কি ষ্টাৰ্ট কৰিব লাগে, হ'লেও ট্ৰাই কৰিছোঁ। ঠিক আছে, চাই থাকিব। আমি বিয়াৰ মূৰত তেল দিয়ালৈ যাবলৈ ৰেডি হৈ গ'লোঁ। এয়া ওচৰৰ বৰ্ণালী খুৰীও আহি পালেহি, আমাৰ লগতে যাব মূৰত তেল দিয়ালৈ। মা ৰেডি হৈ গ'ল, বিয়াঘৰত গৈ দেখাই আছোঁ আপোনালোকক। এয়া আমি বিয়াঘৰ আহি সোমালোহি। এইফালে আমাৰ পূবালীয়ে তিনিজনীক মেহেন্দি লগাই আছে, সকলো নিজৰ নিজৰ কামত ব্যস্ত হৈ আছে বৰ্তমান। এইফালে আমদানি গাঁঠি আছে ৰাইজসকলে। আমদানি লগাই হৈ গ'ল, এতিয়া এইফালে মাহঁতে চবে ফটো মাৰিবৰ কাৰণে পোষ্ট দিছে। এইফালে মই ভিডিঅ' বনাই আছোঁ, চবে ভাবিছে ফটো মাৰি আছোঁ বুলি, ধুনীয়াকৈ পোষ্টটো দি আছে আৰু। পাছত মাৰি দিলোঁ যেনিবা ফটো। আইতাই আহি কইনাক ৰভাত বহুৱালেহি, আৰু এয়া সৰু খুৰীয়ে মা খুৰীহঁতৰ আগত নামৰ কাৰণে শৰাই আগবঢ়াইছে, আৰু এয়া মাহঁত গাব বিয়া নাম গাবলৈ কাৰণে ৰেডি হৈছে আৰু পাতিত বহি লৈ। সেইফালে ওপৰত নিৰূপেহী, মই আৰু এয়া মৌচুমী খুৰী বহি আছোঁ। Yeah.
গা পা ধুই আহিলোঁ, এতিয়া একো খোৱা নাই, সেইকাৰণে ভাবিছোঁ ৰুটি এখন খাই লওঁ, তাৰপাছত অলপ দেৰি শুই ল'ম। আজি অকণমান সোনকালে উঠিছিলোঁ, সেইকাৰণে অলপ শুই ল'ম, তাৰপাছত বিয়ালৈ ৰেডি হ'ম। আপোনালোকক আকৌ বিয়ালৈ ৰেডি হোৱাৰ সময়ত লগ পাম। শুই উঠিলোঁ, এতিয়া শুই থাকোঁতে বহুত বেছি দেৰি হৈ গ'ল, এতিয়া 1টাই বাজিলে। মাক ফোন কৰিলোঁ, মা বিয়া ঘৰতে আছে, কিন্তু মায়ে কৈছে দেৰি তেনেকৈ হোৱা নাই বাৰু, কইনা সজাই আছে, ওলাই মেলি আহি থাকা। তো এতিয়া মই কাপোৰ পিন্ধো, মানে কাপোৰ পিন্ধাৰ আগত অকণমান আৰু মুখখন ষ্টাইল কৰি লওঁ, বেছি একো নলগাওঁ, ইমান বেছি গৰম উঠিছে, পূৰা এয়া ৰ'দ দিছে, পূৰা বাহিৰত চাবই নোৱাৰি, পূৰা ৰ'দ। এনে পাউডাৰ অকণমান লগাম, লিপষ্টিক লগাম, আইনা লগাই হৈ যাব। ঠিক আছে, আপোনালোকে চাই থাকক হা, বিৰাট গৰম। বাপৰে, চুলি যে চুবই নোৱাৰি আকৌ, চাওকচোন ইমান সৰিছে নহয়, বহুত বেছি চুলি হৈছে। আপোনালোকক সৰিছে নাই বাৰু? মোৰ যে সৰি সৰি নাইকিয়া হৈ গ'ল, এইখিনি যিমান বাঢ়িছে সিমানেই পিতলৰখিনি মানে লিংলিঙীয়া হৈ গৈছে। গৰমতে নে কিয়ে ক'ব পৰা নাই, ইমান বেছি হৈছে, দেখি কিবা দুখ লাগি গৈছে। চাওকচোন বাৰু, এনেকৈ সৰিলে কেনেকৈ তত পায় বাৰু, মুঠাই মুঠাই পেলাব লাগে। মুখৰ মেকআপ অলমষ্ট ডান, এতিয়া কাপোৰটো পিন্ধি লওঁ, ঠিক আছে, তাৰপাছত আপোনালোকক দেখাই আছোঁ। এয়া মই ৰেডি হৈ গ'লোঁ, ভাইটিয়ে ভিডিঅ' কৰি দিলে, জবৰদস্তি কৰোৱাব লগা হৈছে। ৰেডি হৈ গ'লোঁ মই, এয়া গোটেই যদি ভালকৈ আপোনাক পাছত দেখাম। এতিয়া ঘৰৰ পৰা ওলাইছোঁ, খুৰীহঁতে গ'লেই, বহুতখিনি পালেগৈ, বিয়াৰ আগত গৈ দেখাই আছোঁ, ঠিক আছে, বাই। খুৰীহঁত ৰেডি হৈ গ'ল, এতিয়া আমি যাব লৈছোঁ। গুলু ওলাই দিয়া, আকৌ গুলু ওলোৱাই নাই, পিছত আছে, এই ৰেডি গুলু। এয়া খুৰীহঁতক চব ধুনীয়া লাগিছে সকলোকে, ঠিক আছে, এতিয়া আমি বিয়া ঘৰত যাওঁ। এয়া আমাৰ পাৰ্টি, কইনা অহা নাই, মেকআপ কৰি আছে, মেকআপ আৰ্টিষ্টে নিহাৰিকাজনী অনন্যা, এইফালে আমাৰ ধুনীয়া খুৰী। এয়া আমি খাবলৈ আহিলোঁ, আপোনালোকক অলপ অলপকে দেখাই দিছোঁ দেই, কি কি খাবলৈ দিছিলে। এইজনী আমাৰ টিকলিজনী, ৰেড ব্লাউজ পিন্ধি আছে যে, এইজনীয়ে কইনা, তাই বেছি দেৰি ৰেডি হ'বলৈ পোৱা নাই কমপ্লিটলি, মানুহ আহি আছে যে, তেনেকৈয়ে আধা হোৱাকৈ মাতিবলগীয়া হৈছে। ধুনীয়া ধুনীয়া খুৰী, এয়া ইয়াৰ ঘৰৰ পৰা ওলাইছোঁ আমি, ইমান গৰম, বিয়া খাই কেনেকুৱা লাগিলে? বিৰাট ভাল লাগিলে, বহুত বহুত ভাল লাগিলে, খানা বঢ়িয়া। আহি এয়া আমাৰ ষ্টপেজ সংগীতা খুৰীৰ গাৰ্ডেনত, খুৰীৰ গাৰ্ডেনখন দেখাইছোঁ ৰ, চলে চলে
চলিরে মেঘন জনাই নজনাই মই বিয়ার দুদিনের সরু সরু কিছু ক্লিপেরে ব্লগটো বনালো। আশা করছো আপনার সকলে শেষরলকে চাইছে, আর যদি ভাল পায় তেতিয়াহলে লাইক করে দিব আর কমেন্ট বক্সত ভাল লাগিলেও জানাব, আর মোৰ কিবা ভুল লাগিলেও আপনাদের জনাই দিয়ে যেন, আর ভিডিওটো আপনাদের বন্ধু বান্ধবীর যাতে শেয়ার করে দিয়ে। বিয়ার পৰা আহি ইমান গরম ভাগরত আকৌ ভিডিও বনাবলৈ মন নগল, এলাহ লাগিল, সেয়ে এনেকৈয়ে কিছুমান ফটো আর মই রিল বনাইছিলো তাৰে এটা এড করে দিছো, আর আজির ব্লগটো ইয়াতে শেষ করছো। থ্যাংক ইউ ফর ওয়াচিং, আর যখন নতুন তেওঁলোকে যেন মোৰ চ্যানেলটো সাবস্ক্রাইব করে দিয়ে। বাই বাই। কবলে পাহৰিয়ে গৈছিলো, মই ডেসক্রিপশন বক্সত মোৰ ফেসবুক আর ইনস্টাগ্রাম প্রোফাইল লিংক দি দিম, আপনাদের তাত গৈ মোৰ রিলসমূহ চাব পাৰে।